জুবিন গাৰ্গ স্যার আমি মোৰ লেকচাৰতে কৈছোঁ, তেওঁ 2012 তাহি পেলাই ইয়াতে চিনেমা বনাইছে, তেতিয়া একো নাছিলে। আজি মোক কৈ আছে কানে কানে যে কি আছিলে কি হৈ গ'ল। চ' আমাৰ ইউনিভাৰ্চিটি জুবিন গাৰ্গৰ পদ্মশ্ৰী আৰু ভাল ভাল এৱাৰ্ডবিলাক বহুত আগতে পাব লাগিছিল মোৰ হিচাপত। এনেকুৱা লেভেলৰ কণ্ট্ৰিবিউচন কৰা বেলেগ ষ্টেটত কোনো মানি আজিলৈকে পিছ পৰি থকা নাই। তো মই ভাবোঁ আমাৰ এই ডক্টৰেট দিয়াটো জুবিন গাৰ্গৰ কাৰণে ইট উইল অপেন দি আদাৰ এভিনিউজ, চব এৱাৰ্ড এতিয়া জুবিন গাৰ্গৰ ওচৰত আহিব। আমি এটা সৰু ইউনিভাৰ্চিটি, প্ৰেক্টিকেলি আমি 10টা বেচ কমপ্লিট কৰিছোঁ, বিভিন্ন ইউনিভাৰ্চিটি নৰ্থ ইষ্টত আছে, তেওঁলোকে জুবিন গাৰ্গক সেইটো সন্মান দিব পাৰিলে হয়। এনিৱে মই ভাবোঁ যে জুবিন গাৰ্গৰ কাৰণে বৰ ডাঙৰ কথা, আৰু তেওঁ বহুত ইমোশ্যনেলি লিখিছে, তেওঁৰ মা থাকিলে বহুত ভাল পালে হয়। আৰু লো মাজু ছাৰ আপোনালোকে চবেই জানে আমাৰ মেঘালয়ৰ এজ এ বয়েজ, আৰু তেওঁৰ চিনাকি বহুত আছে। তো আমি সদায় এজ এ ইউনিভাৰ্চিটি প্ৰতি বছৰ আমি এটা ডমেইন চিলেক্ট কৰোঁ। এইবাৰ আমি ডমেইনটো আমাৰ কালচাৰ আছিলে, কালচাৰেল ফিল্ডত আছিলে, ইয়াৰ কাৰণে আমি দুজন চিলেকশ্যন কৰিছোঁ। নেক্সট ইয়াৰ মে বি ইনোভেশ্যন, চায়েন্স এণ্ড টেকনলজিৰ পৰা ল'ম। আমি প্ৰতিটো ক্ষেত্ৰত এনেকুৱা আমি মানুহ আমি চেঞ্জ কৰি থাকিম সদায়। ইউ চি দেট উই হেভ এ চিভিল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট হেয়াৰ, ৱাটাৰ ইজ এ ৰিচোৰ্চ। আৰু আপোনালোকে জানে যে আমাৰ ইয়াতে বিভিন্ন ধৰণৰ এইবিলাক কথা বাৰ্তা হৈছে। তো আমি যিহেতু এটা ইনোভেশ্যন ৰিচেণ্টলি এটা কমিটি পঠাইছিলে মেঘালয় চিফ মিনিষ্টাৰে স্পেচিয়েলি টু এছেচ দি কেম্পাছ, দি ৱে দি পিপুল আৰ টেলিং ডেট ইয়াৰ পৰা পানী যায়, বিভিন্ন জেগাত মানুহৰ লোকচান হয়। ইট প্ৰেক্টিকেলি হাৰ্টেড মি, কাৰণ মই নিজে গুৱাহাটীত থাকোঁ, মোৰ ঘৰ গুৱাহাটী, মই অসমৰ মানুহ। তো উই হেভ টেকেন ইট ভেৰি পজিটিভলি। চ' আমাৰ ইয়াতে আই আই টিৰ প্ৰফেচাৰ আহিছে, শ্বিলঙৰ আহিছে, কেলকাতাৰ পৰা কনচালটেণ্ট আহিছে, য'ত দে হেভ এডভাইচ ফৰ এ জিৰ' ডিচাৰ্জ কেম্পাছ, মানে জিৰ' ৱাটাৰ ডিচাৰ্জ কেম্পাছ। দে চেইড ডেট ৱাটাৰ মাষ্ট ৱাক নট ৰান, চ' পানীয়ে খোজকাঢ়িব লাগে, ৰান কৰিব নালাগে। চ' দে চেইড ডেট আমাৰ কেম্পাছৰ যিখিনি ব্লকছ লগাইছোঁ, দেট ইয়াৰ দিছ স্পেচিয়েল ব্লকছ নাৱে ডেইজ, যিটো পানী অলপ আগত গৈ পেলাই ভিতৰত সোমাই যায়। চ' উই আৰ ৱৰ্কিং ইন দিছ ডাইৰেকশ্যন। আমাৰ কেম্পাছৰ ডাঙৰ ডাঙৰ পুখুৰী আছে, আমি পানীখিনি ষ্ট'ৰ কৰিম। আমাৰ পানী ঠাণ্ডাৰ দিনত অট'মেটিকেলি পাহাৰত পানী কমি যায়। চ' উই আৰ ইন দ্য দিছ ডাইৰেকশ্যন, দেটছ ৱাই আই চেড দেট উইল হেভ এ ৰিচাৰ্চ চেণ্টাৰ, ৱাটাৰ ৰিচাৰ্চ চেণ্টাৰ, এণ্ড ইট ইজ নট মিণ্ট অনলি ফৰ আছ, উইল বি চেটিং আপ এ কনচালটেঞ্চি ফৰ এনি ছাচ কাইণ্ড অফ থিং, এণ্ড স্পেচিয়েলি ফৰ টু মেক এ কেম্পাছ গ্ৰীণ ইনিচিয়েটিভ। পানী চব জেগাত কমি গৈ আছে, কিন্তু আমাৰ তাতে ফ্লাড হয়, আমাৰ তাতে ব্ৰহ্মপুত্ৰ চাৰিআদি পানী গৈ থাকে, বাট আমাৰ ঘৰত আমি যেতিয়া বৰিং কৰোঁ আমি পানী নাপাওঁ। চ' দিছ ইজ এ ভেৰি ষ্ট্ৰং টপিক ফৰ ডুইং গুড ৰিচাৰ্চ। চ' আমি এই বস্তুত আমি ইনকালকেট কৰিম, আমি ভালকৈ কাম কৰিম, এণ্ড উইল বি গিভিং দি চলিউশ্যন টু দ্য পিপল।